বাবে এটি অতি গৌৰৱৰ দিন আজি অসম পুলিচৰ লগতে আমাৰ শোণিতপুৰ পুলিচেও আজি দিনটোৰ লগত সংগতি ৰাখি আমি এইটো দিনটো বিশেষভাৱে উদযাপন কৰিছোঁ ইয়াৰ বাবে আমি কালি আমাৰ পুলিচ পৰিয়ালৰ শিশুসকলৰ মাজত চিত্ৰাংকন প্ৰতিযোগিতা আয়োজন কৰিলোঁ আজি ৰাতিপুৱা এটা চাইকেল ৰেলী হৈ গ'ল লগতে আমাৰ আৰক্ষীৰ লগতে আমাৰ ওচৰ পাজৰৰ যিসকল স্থানীয় নাগৰিক তেওঁলোকৰ কাৰণে এটা হেল্থ কেম্প আয়োজন কৰা হৈছে আৰু সকলোৱে আজি দিনটো আমি আজিৰ যি আমাৰ বিশেষ পেৰেড হৈছে এই পেৰেডটো উদযাপন কৰিবৰ বাবে আমি এনেদৰে এটা ডাঙৰ স্ক্ৰীণত চোৱাৰ ব্যৱস্থা কৰিছোঁ তাৰ লগতে আমি এটা প্ৰীতিভোজৰো আয়োজন কৰিছোঁ।